Hello everyone. আজি আমি ডিসকাস কৰিম মাৰ্কেটিং সিক্ৰেট পলাৰিটিৰ বিষয়ে। অৰ্থাৎ পলাৰাইজেশ্যন কিয় কৰিব লাগে মাৰ্কেটিং মেছেজটো আমি এই বিষয়ে ডিসকাস কৰিম। যে পলাৰাইজেশ্যনটো বেছিভাগ ক্ষেত্ৰত দেখা পাব পলিটিচিয়ানবোৰ ইণ্ডিয়াৰ যোনবোৰ পলিটিচিয়ান আছে সকলোৱে পলাৰাইজেশ্যন কৰে। আপোনাৰ কেম্পেইনবোৰ যেতিয়া চলায় ইলেকশ্যন কেম্পেইনত যেতিয়া আপুনি কৰে ভোট বিচাৰি যায় যেতিয়া পলাৰাইজ কৰে, ৰিজন ৱাইজ কৰে, ৰিলিজন ৱাইজ কৰে, জাতিৰ নামত সকলোৱে বেলেগ বেলেগ টাইপত পলাৰাইজ কৰে। পলাৰাইজ কৰে কিহৰ কাৰণে, কি এনেকুৱা বেনিফিট হয়? পলাৰাইজ কৰিলে যেতিয়া কি হয়, কি হ'ব তেতিয়া আপোনাৰ বহুত মানুহে আপোনাক ডিছলাইক কৰিব আৰু যোনবোৰ মানুহে আপোনাক কানেক্ট কৰিব আপোনাৰ লগত বেছি কানেক্ট কৰিব। যেতিয়া আপুনি ধৰ্মৰ নামত এইবোৰ নামতে যেতিয়া আপুনি এই পলিটিচিয়ানবোৰ ইউজ কৰি আছে, এই সকলো বস্তু আমি মাৰ্কেটিং আৰু নিজৰ বিজনেছৰ মেছেজত ইউজ কৰিব লাগে। আমি কেতিয়াও জেনেৰিক সকলোৰে কাৰণে এটা মেছেজ কেতিয়াও লিখিব নালাগে। জেনেৰিক মেছেজ লিখিলে আপোনাৰ কি হ'ব, জেনেৰিকভাৱে আপোনাৰ মানুহে ৰিয়েক্ট কৰিব না, আপোনাৰ ফেন বেছ হ'ব। আপোনাৰ ফেন বেছটো নহয়, নৰ্মেল আপোনাৰ জেনেৰিক সকলোৰে কাৰণে যদি মেছেজটো বনায় যে মই সকলোৰে কাৰণে চেল কৰিম, পলাৰাইজ কৰা নাই আপুনি এটা ছেগমেণ্টেড মানুহৰ লগত পলাৰাইজ নকৰালৈকে, তেতিয়াহ'লে আপোনাৰ ফেন নহ'ব, আপোনাৰ ডাই হাৰ্ড ফ্ৰেণ্ড কেতিয়াও নাথাকে। সেইটো কাৰণে পলাৰাইজেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় মাৰ্কেটিং মেছেজটো বনাওঁতে। আপুনি এক্সাম্পলো চাব পাৰে আপোনাৰ থামছআপৰ এডভাৰটাইজবোৰ চাওঁ, এইবোৰ একদম এডভেঞ্চাৰ দেখায়, যোনবোৰ মানুহে এডভেঞ্চাৰ কৰে মানে এনেকুৱা মেনলি টাইপ দেখায়। আৰু ফাণ্টাবোৰত বাবলি টাইপ দেখায়, আপোনাৰ ফান লাভিং মানুহবোৰৰ কাৰণে বনায় ফাণ্টা, তেনেকুৱা বেলেগ বেলেগ পলাৰাইজ কৰে মেছেজিংবোৰত। সেইদৰে আপুনি কি হয় যেতিয়া পলাৰাইজ কৰিব কিছুমান মানুহক অফেণ্ড কৰিব, কিছুমান মানুহে বেয়া পাব, কিন্তু যোনবোৰ মানুহে আপোনাক কানেক্ট কৰিব আপোনাৰ লগত, যোনবোৰ মানুহে তেনেকুৱা টাইপৰ মানুহ তেওঁলোকে বেছি আপোনাক ভাল পাব, আপোনাৰ ফেন বেছ হৈ যাব তেতিয়া আৰু প্ৰডাক্টটো হিট কৰাব তেওঁলোকে। সেইটো কাৰণে পলাৰাইজ কৰাৰ লগে লগে আপুনি ডিছলাইকো পাব, কিন্তু আপোনাৰ এইটো এটা ছাৰ্ভেত পোৱা গৈছে যে আপোনাৰ ডিছলাইক পাব, বহুত মানুহে ডিছলাইক কৰিব আপোনাক, আৰু কিন্তু যোনবোৰে ভাল পাব আপোনাৰ 10 টাইমছ বেছি ভাল পাব আৰু তেওঁলোকে স্পেণ্ড কৰিব আপোনাৰ প্ৰডাক্টটো কিনিবৰ কাৰণে, তেওঁলোকে ফেন হৈ যাব, প্ৰডাক্টটো কিনিবৰ কাৰণে পইচা দিব আপোনাক। কিন্তু যদি আপুনি জেনেৰিক মেছেজ সকলোৰে কাৰণে বনায় তেতিয়াহ'লে ইমান ক্ৰেজিনেছ নাথাকে। গতিকে আপোনাৰ বিজনেছৰ আপোনাৰ প্ৰডাক্টৰ ক্ৰেজিনেছ বঢ়াবৰ কাৰণে আপুনি পলাৰাইজ কৰিব লাগিব আপোনাৰ মাৰ্কেটিং মেছেজটো। আৰু যদি এইটো হৈ গ'ল আজি যোনটো আছিলে এইটো ইমানেই আছিলে। পলাৰাইজেশ্যনটো আপুনি ইউজ কৰক, বহুতো ডাঙৰ ব্ৰেণ্ডে ইউজ কৰে, আপুনিও নিজৰ প্ৰডাক্ট নহ'বা ছাৰ্ভিচৰ বিজনেছৰ কাৰণে পলাৰাইজেশ্যনটো ইউজ কৰক। মাৰ্কেটিং মেছেজটো জেনেৰিক মাৰ্কেটিং মেছেজ কেতিয়াও নিদিব, এটা পলাৰাইজেশ্যন এটা ছেগমেণ্টেড এটা অডিয়েঞ্চক টাৰ্গেট কৰি পেলাই লিখক মেছেজটো, এডভাৰটাইজ কৰক, তেতিয়া আপোনাৰ বেছি তেওঁলোকে কানেক্ট কৰিব পাৰিব। আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰে আৰু নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰে তেতিয়াহ'লে মোৰ 5-day স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছটো আপোনাৰ কাৰণে পাৰফেক্ট হয়। আপুনি চ'ল' এণ্টাৰপ্ৰেনাৰ হয় অথবা আপুনি স্মল বিজনেছ অ'নাৰ হয় অথবা লাৰ্জ স্কেলত আপুনি বিজনেছ কৰি আছে, সকলোবোৰৰ কাৰণে আপোনাৰ 5-day স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ। আফটাৰ ক'ভিড সকলোৱে গমেই পাইছে যে আমি অনলাইন গ্ৰ' কৰাটো কিমান ইম্পৰ্টেণ্ট হৈ গৈছে, সেইটো কাৰণে মই বনাইছোঁ। ইয়াৰ দ্বাৰা এই 5-day যোনটো আপোনাৰ মাষ্টাৰ ক্লাছ, তাত আপুনি এনৰোল কৰাৰ লগে লগে এক্সেছ পাই যাব আৰু যিকোনো টাইমত যিকোনো সময়ত আপুনি নিজৰ হিচাপত আপুনি ভিডিঅ'বোৰ চাব পাৰিব। উইদিন 5 days আপুনি নিজৰ বিজনেছৰ চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো অট'মেট কৰিব পাৰিব আৰু নিজৰ বিজনেছটো গ্ৰ' কৰিব পাৰিব উইদাউট এনি টেকনিকেল নলেজ। আপোনাৰ যদি টেকনিকেল নলেজ নাই, এই কোৰ্চটো এনেকৈ বনোৱা হৈছে আপুনি নিজৰ বিজনেছটো উইদিন 5 days অনলাইন লৈ যাব পাৰিব আৰু চেল কৰা ষ্টাৰ্ট কৰিব পাৰিব আৰু এটা চিষ্টেম ক্ৰিয়েট কৰিব পাৰিব, অট'মেট কৰিব পাৰিব নিজৰ বিজনেছটো, আৰু পিপল ডিপেণ্ডেণ্ট প্ৰচেছৰ পৰা আপুনি চিষ্টেম ডিপেণ্ডেণ্ট প্ৰচেছ এটা ক্ৰিয়েট কৰিব পাৰিব অতি সহজত, উইদাউট এনি ৱেবছাইট, উইদাউট এনি টেকনিকেল নলেজ, উইদাউট এনি চেলছ টিম। তেতিয়াহ'লে এনৰোল কৰক, ডেছক্ৰিপশ্যনত লিংকটো আছে, ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰক আৰু এনৰোল কৰক। আজিলৈ ইমানেই। মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। ধন্যবাদ।